মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ চতুৰ্থ শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ হু হেজ ছিন দ্য উইন নামৰ এই কবিতাটোৰ এক্টিভিটিবোৰক সমাধান কৰি আছোঁ। ইয়াৰ আগৰ ভিডিঅ'টোত এক্টিভিটি 14লৈকে সমাধান কৰি দিছোঁ। সেই ভিডিঅ'টোৰ লিংক এই ভিডিঅ'টোৰ তলতে পাই যাবা, ইয়াতে ক্লিক কৰি চাই ল'ব পাৰিবা। আজি আমি এক্টিভিটি 15ৰ পৰা যিমানবোৰ এক্টিভিটি আছে সকলোবোৰ এক্টিভিটিকে সমাধান কৰি যাম। আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই, কৰি লোৱা, কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পায়ে থাকিবা। এতিয়া এক্টিভিটিবোৰ লৈছোঁ। এক্টিভিটি 15ত দিয়া আছে লুক এট দ্য পিকচাৰ্ছ। তলত যিবোৰ পিকচাৰ দিয়া হৈছে বা ছবি দিয়া হৈছে সেইবোৰলৈ চাব দিছে। ৰিড দ্য ছাইন্স গিভিন বিলো ইচ পিকচাৰ। আৰু প্ৰত্যেকখন পিকচাৰ বা ছবিৰ তলতে যিবোৰ ছাইন দিয়া হৈছে অৰ্থাৎ চিহ্ন বা সংকেত দিয়া হৈছে সেইবোৰক পঢ়িব দিছে। এই ছবিখনত এজন ল'ৰা দেখুওৱা হৈছে আৰু সি এই টেপৰ পাইপটো খুলিছে আৰু পানী ভৰাইছে। আৰু ইয়াতো লিখা আছে আৰু ইয়াতো লিখা আছে, একে লিখা আছে। ইয়াত লিখিছে যে কি, শ্বাট অফ দ্য টেপ আফটাৰ ইউজ। টেপটো ব্যৱহাৰ কৰাৰ পাছত বন্ধ কৰিবা। আৰু এই ছবিখনত দেখুওৱা হৈছে বৰষুণৰ পানী পৰি আছে আৰু বৰষুণৰ পানীবোৰ এই পাইপেদি আহি ইয়াত জমা হৈ আছে। তো ইয়াত লিখিছে ষ্ট'ৰ ৰেইন ৱাটাৰ, মানে ষ্ট'ৰ মানে সংৰক্ষণ, ৰেইন মানে বৰষুণ আৰু ৱাটাৰ মানে পানী। ষ্ট'ৰ ৰেইন ৱাটাৰ মানে বৰষুণৰ পানী সংৰক্ষণ কৰা। তাৰপিছত এই ছবিখনত দেখুওৱা হৈছে যে এটা টেপ আছে আৰু এই টেপটো খোলা আছে, ইয়াৰ পানীবোৰ এনেই অপচয় হৈছে, মানে এনেই গৈ আছে, এনেই টেপটো খুলি থোৱা আছে আৰু তাৰ পানীবোৰ পৰি আছে আৰু সেইবোৰ পানী এনেই নষ্ট হৈ গৈছে। তো ইয়াত লিখিছে ৱাটাৰ ইজ প্ৰিচিয়াছ, পানী বহু মূল্যৱান, বহুমূলীয়া, ছেভ ইট, ইয়াক সংৰক্ষণ কৰা। অহা এইবাৰ আমি এক্টিভিটি 16টো চাওঁ। Draw a picture in the box to match the caption. এই কেপশ্যনটো বা শিৰোনামটো মিলাকৈ এখন পিকচাৰ লিখিব দিছে এই বক্সতে। আৰু ইয়াৰ কেপশ্যনটো দিছে কি বুলি, ৱাটাৰ ইজ প্ৰিচিয়াছ, পানী বহু মূল্যৱান, কনজাৰ্ভ ইট, ইয়াক সংৰক্ষণ কৰা। তো আমি এক্টিভিটি 15ৰ পৰা এই ছবিখনক ইয়াতে আঁকি দিব পাৰোঁ। তো তোমালোকে আঁকি দিবা। অহা এবাৰ আমি এক্টিভিটি 17টো চাওঁ। ৰাইট থ্ৰী থিংছ ইউ শ্বুড ডু টু কিপ দ্য এনভাইৰমেণ্ট ক্লিন। তিনিটা তেনেকুৱা কথা লিখিব দিছে যিটো আমি আমাৰ পৰিৱেশটোক স্বচ্ছ বা চাফা বা পৰিষ্কাৰকৈ ৰাখিবলৈ কাৰণে কৰিব লাগে। তো তেনেকুৱা আমি তিনিটা কথা ইয়াতে লিখিব লাগে। তো মই ইয়াতে তিনিটা বাক্য লিখি দিছোঁ বা তেনেকৈ তিনিটা কথা লিখি দিছোঁ, তোমালোকে লিখি ল'ব পাৰিবা। এইটোত লিখিছোঁ উই শ্বুড থ্ৰ' গাৰ্বেজ ইন দ্য ডাষ্টবিন। আমি জাবৰ জোথৰবোৰ ডাষ্টবিনত পেলোৱা উচিত বা পেলাব লাগে। বিটোত লিখিছোঁ উই শ্বুড প্লাণ্ট ম'ৰ এণ্ড ম'ৰ ট্ৰিছ। আমি বহুতো গছ ৰোপণ কৰিব লাগে বা ৰুব লাগে। তাৰপিছত চিটোত লিখিছোঁ উই শ্বুড ৰিডিউচ দ্য ইউজ অফ প্লাষ্টিক। আমি প্লাষ্টিকৰ ব্যৱহাৰ কমাব লাগে। অহা এইবাৰ আমি এক্টিভিটি 18টো চাওঁ। লুক এট দ্য পিকচাৰ, এই পিকচাৰখনলৈ চাব দিছে। এণ্ড ৰাইট এ ফিউ চেণ্টেন্সেছ অন ইট, আৰু ইয়াৰ ওপৰত কেইটামান বাক্য লিখিব দিছে। ইয়াৰ ওপৰত লিখি দিব নালাগে, আমি তলতে যি খালী ঠাই দিয়া হৈছে তাতে লিখিব লাগে। এই ছবিখনত দেখা পাইছোঁ যে এখন সাগৰ দেখুওৱা হৈছে, এখন সাগৰেই, সাগৰক ইংৰাজীত চি বুলি কয়। আমি কোনো পাৰ দেখা নাই সিপিনে, মানে এখন সাগৰেই হ'ব। আৰু ইয়াত বৰষুণ হৈ আছে আৰু সাগৰৰ পাৰতে দুজনী ছোৱালীয়ে খেলি আছে আৰু ওচৰতে এটা নাৰিকল গছ দেখা পাইছোঁ। তো আমি ইয়াত লিখিব পাৰোঁ দেয়াৰ আৰ টু গাৰ্লছ প্লেয়িং অন দ্য চি শ্বৰ, দুজনী ছোৱালীয়ে সাগৰৰ পাৰত খেলি আছে। চি শ্বৰ মানে সাগৰৰ পাৰ। তাৰপিছত আমি লিখিব পাৰোঁ ৰেইন ইজ কামিং, বৰষুণ আহি আছে,
ছবিখনত আমি দেখা পাইছোঁ যে বৰষুণো আহি আছে, সেইকাৰণে আমি লিখিব পাৰোঁ ৰেইন ইজ কামিং, বৰষুণ আহি আছে। তাৰপিছত লিখিব পাৰোঁ দেয়াৰ ইজ এ কোকোনাট ট্ৰী অন দ্য সিশোর, সাগৰৰ পাৰতে এডাল নাৰিকলৰ গছ আছে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এই লেচনটোৰ এক্টিভিটিবোৰ ইয়ালৈকে আছিল, আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা, কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পায়ে থাকিবা। ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ, ধন্যবাদ।